নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অমৃত বৃক্ষ আন্দোলন সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে অসম চৰকাৰে বৃক্ষ অৰ্থনীতিক শক্তিশালী কৰি তোলাৰ উদ্দেশ্য আগত ৰাখি অমৃত বৃক্ষ আন্দোলন আৰম্ভ কৰিছে। ইতিমধ্যে ইয়াৰ লগত সংযুক্ত কেইবাটাও কাৰ্যসূচী সম্পন্ন হৈছে, কিন্তু সকলোতকৈ ডাঙৰ কাৰ্যসূচীটো প্ৰধান কাৰ্যসূচীটো 17 ছেপ্টেম্বৰত যিহেতু হ'ব, আৰু 17 ছেপ্টেম্বৰত যিসকলে গছপুলি ৰোপণ কৰিব সেইসকলে গছপুলি ৰোপণ কৰি জিঅ'টেগ ফটো আপলোড কৰিব লাগিব। এতিয়া আপোনালোকে এই সম্পৰ্কত বহুতে কমেণ্ট কৰিছিল যে কেনেকৈ আমি জিঅ'টেগ ফটো আপলোড কৰিম। আজি ভিডিঅ'টোত মই আপোনালোকক সেই সম্পৰ্কে জনাবলৈ চেষ্টা কৰিম। গুগলত আপোনালোকে যিহেতু aba.assam.gov.in এই যিটো লিংক, এই লিংকটো আপোনালোকে যদি চাৰ্চ কৰে তেতিয়া আপোনালোকৰ এই পেজটো আহি যাব। এই পেজটো সম্পৰ্কত মই ইয়াৰ আগতে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ যে কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, কেনেকৈ প্লেচ চাৰ্টিফিকেট উলিয়াব লাগে। সেই একেটা পেজেই মানে লিংক একেটাই হয়, aba.assam.gov.in এই লিংকত গ'লে আপোনালোকে এইটো পেজ পাব। এতিয়া ইয়াত চাওক, ইয়াত এই ৰঙাকৈ দেখিছে আপোনালোকে, ইয়াত বাৰে বাৰে আহি আছে যে ৱাটছ দ্য ভিডিঅ' টু ফাইণ্ড আউট হাউ টু আপলোড ইমেজেছ উইথ দ্য মোবাইল। এতিয়া আপুনি মোবাইলত কেনেকৈ ইমেজ আপলোড কৰিব সেই সম্পৰ্কে ইতিমধ্যে এটা ভিডিঅ' ইয়াত আপলোড কৰা আছে। গতিকে আপোনালোকে যদি আৰু ভালকৈ চাব খোজে তেতিয়াহ'লে আপোনালোকে এই পেজটোত গৈ সেই ভিডিঅ'টো চাই ল'ব পাৰে। এতিয়া প্ৰথমতে আপোনালোকে এই পেজটো উলিয়াই ল'ব। এই তিনিটা ডট দেখিছে, তিনিটা ডটত আপোনালোকে ক্লিক কৰক। এই তিনিটা ডটত যদি ক্লিক কৰে তেতিয়া আপোনালোকে এইখিনি পাব। ইয়াত চাওক, হোম, ভিডিঅ'জ, টেক প্লেচ, আইডেণ্টিফাইড স্পেচিছ, লগইনত আপোনালোকে ক্লিক কৰক। আৰু লগইন আপোনালোকে OTP দিও কৰিব পাৰে, বা যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে তেতিয়াহ'লে তেনেকৈ কৰিব পাৰিব। লগইন কৰাৰ পাছত এনেকৈ আহিব আপলোড ফটো। গতিকে আপোনালোকে আপলোড ফটো ইয়াত ক্লিক যদি কৰে তেতিয়াহ'লে ফটো আপোনালোকে আপলোড কৰিব পাৰিব। আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইটো পেজ আহিব, এনেকৈ আহিব। তেতিয়া আপোনালোকে এইটো জিঅ'টেগ, কিন্তু ক্লিক কৰাৰ আগতে আপোনালোকে এটা কথা মন কৰিব যে আপোনালোকৰ যিটো লোকেশ্যন সেই লোকেশ্যনটো আপোনালোকে অন কৰি ল'ব। গেলাৰীৰ পৰা ফটো আনিও আপোনালোকে দিব পাৰে, বা কেমেৰাৰ সহায়তো আপোনালোকে ফটো মাৰি দিব পাৰে। আৰু তাৰপিছত আপোনালোকে আপলোডটোত ক্লিক কৰিব। নেক্সট আপোনালোকে কি গছপুলি ৰোপণ কৰিছে সেই ক্ষেত্ৰতো আপোনালোকক যিহেতু ইয়াত এটা অপশ্যন পাব আপোনালোকে যে চিলেক্ট প্লেণ্ট। এতিয়া প্লেণ্টবিলাক আপোনালোকে চিলেক্ট কৰিব, কি গছজোপা ৰুইছে, যিটো গছ আপোনালোকে ৰুইছে সেই গছজোপাৰ নামটো আপোনালোকে ইয়াত এনেকৈ পাই যাব ক্লিক কৰিলে। গতিকে যিজোপা গছৰ ৰুইছে সেই গছজোপা যিটো নাম সেই নামটোত আপোনালোকে ক্লিক কৰি দিব। কৰাৰ পাছত আপোনালোকে আপলোড কৰিব পাৰিব। যদি আপোনালোকে ক্ৰপ কৰিব লাগে ফটোখন ক্ৰপ কৰি দেখুৱাব পাৰিব। ফটো আপলোড হয়, নেক্সট পেজত আপোনালোকৰ এনেকৈ আহিব, ইমেজ হেজ বিন আপলোডেড ছাকচেছফুলি, থেংক ইউ এনেকৈ আহিব, আৰু ID নম্বৰটো আপোনালোকৰ দেখুৱাই দিব। নেক্সট আপোনালোকে প্লে ষ্ট'ৰৰ পৰা অমৃত বৃক্ষ আন্দোলনৰ যিটো এপ সেই এপটো আপোনালোকে ডাউনলোড কৰক। এপটো ডাউনলোড কৰাৰ পাছত আপোনালোকে এইটো পেজ পাব, অমৃত বৃক্ষ আন্দোলন গ্ৰ'য়িং দ্য ট্ৰী ইকনমি অফ আছাম এনেকৈ পাব। ইয়াত আপোনালোকে চাওক, হোম, ৰেজিষ্ট্ৰেশ্যন, লগইন। যিহেতু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ইতিমধ্যে হৈ গৈছে, এতিয়া আপোনালোকে লগইন কৰিব লাগে। গতিকে লগইনত আপোনালোকে ক্লিক কৰক। লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইটো পেজ আহিব। চাওক, অমৃত বৃক্ষ আন্দোলন লগইন ফৰ্ম, অমৃত বৃক্ষ আন্দোলন লগইন ফৰ্ম। ইয়াত আপোনালোকে এণ্টাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, এণ্টাৰ ৰেজিষ্টাৰ্ড নাম্বাৰ, গেট OTP ক্লিক কৰিব। এতিয়া এণ্টাৰ কেপচা, এইটো এণ্টাৰ কেপচা, এই কেপচাটো আপোনালোকে তাৰপিছত ভৰাব। আপোনালোকৰ অকণমান দেৰি ৰ'ব, যিহেতু OTP কাৰণে আপোনালোক অকণমান দেৰি ৰ'ব লাগিব। আৰু লগইন কৰাৰ নেক্সট পেজত আপোনালোকে আপলোড কৰাৰ যিটো অপশ্যন সেইটো আহিব। সেইখিনি কমপ্লিট আগতে দেখুৱাখিনিৰ দৰেই হয়। গতিকে আপোনালোকে অমৃত বৃক্ষ আন্দোলনৰ এই এপটোৰ জৰিয়তেও ফটো আপলোড কৰিব পাৰিব। মাত্ৰ আপোনালোকে লোকেশ্যন অন ৰাখিব যেতিয়া ফটো আপলোড কৰে। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ পৰা এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।